কইনা দেতা কৰিছেনে আৰু ধৰিলো এতিয়া আজি আমি মানে আমাৰ এটা ভেকুলী বিয়া পতাৰ অতীতৰ পৰা এটা পৰম্পৰা চলি আছে কিন্তু আগতেও আমি তেনেকৈ ভেকুলী বিয়া পাতিছোঁ ভেকুলী বিয়া পাতিলে কিন্তু সেই পৰম্পৰা যে বৰষুণ দি আহিছে আমি সেইটোকে মানে বিশ্বাস ৰাখি পিনে এতিয়াও আমি ভেকুলী বিয়া মানে আমি আয়োজন কৰিছোঁ এইটো আমাৰ অগাধ বিশ্বাস আজি বৰষুণ দিব বুলি আমি বিশ্বাস কাৰণ আমাৰ শস্যৰ মাজত একেবাৰে চিয়াল ফাট মাৰিছে আজি প্ৰায় একমাহৰ ওচৰাচি হ'ল বৰষুণ নাই বৰষুণ নোহোৱাৰ ফলত মানে কৃষকৰ ভয়ানকভাৱে ক্ষতি সাধন হৈছে ক্ষতিসাধন হৈছে গতিকে ৰোৱাবিলাকে পুলি বোকা মাৰিব পৰা নাই চিয়াল ফাট মাৰিছে পথাৰৰ মাজত য'ত বোকা থাকিব লাগে সেইবিলাক দৌৰ মাৰি ফুৰিব পৰা হৈছে গতিকে আমাৰ কৃষকৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে।